দৃষ্টিহীন কিন্তু দিশাহীন নয় দৃঢ়তার আলোয় এগিয়ে চলেছে আসাম ব্লাইন্ড ক্রিকেট টি সেলুট তিরঙ্গা শুভেচ্ছায় অন্ধকারকে হার মানিয়ে আলোর পথে এগোচ্ছে আসাম ব্লাইন্ড ক্রিকেট টি দৃষ্টিহীনতার অন্ধকার পেরিয়ে আলো ছড়াচ্ছে লুধিয়ানার মাটিতে আসামের সাহসী ব্লাইন্ড টিম আর অসম সরকারের কেবিনেট মিনিস্টার কৃষ্ণেন্দু পাল ডাঙ্গরিয়াই এই টিমটো নেশ্যনেল টুৰ্ণামেণ্টত ভাগ ল'বলৈ যোৱাৰ কাৰণে যি আৰ্থিক সাহাৰ্য লাগে সকলো আৰ্থিক সাহাৰ্য তেখেতে আগবঢ়াই টীমটো যোৱাত সুবিধা কৰি দিছে আৰু লগতে আমাৰ যি গুৰি ধৰিছে এই টিমটো যোৱাৰ ক্ষেত্ৰত আমাৰ অসম প্ৰদেশ চেলুটিৰঙৰ সভাপতি শ্ৰী অনুপ সিংহা ডাঙৰীয়া নমস্কার মোর নাম শ্রী অজয় মুন্ডা মানে যাট লাদগরপা আইসো আর আমি এইবার নাগেশ ট্রফি খেলিবলৈ গৈ আছো পাঞ্জাবর লুধিয়ানাত আসামের গর্ব আসাম স্টেট ব্লাইন্ড ক্রিকেট টিম আগামী দোসরা থেকে ছয় নভেম্বর পাঞ্জাবের লুধিয়ানায় অনুষ্ঠিত হতে যাওয়া নাগেশ ট্রফি ফর দ্য ব্লাইন্ড দু হাজার গ্রুপ অ্যাফ ম্যাচে অংশগ্রহণ করতে যাচ্ছে এই উপলক্ষে স্যালুট তিরঙ্গা আসাম প্রদেশ সংগঠনের সভাপতি শ্রী অনুপ সেনহা দলটিকে শুভেচ্ছা জানিয়ে বলেন এই খেলোয়াড়রা আমাদের অনুপ্রেরণা তাদের সাহস সংকল্প অধ্যাবসায় আসামের গর্ব এবং ভারতের সত্যিকারের শক্তির প্রতীক তিনি আরও প্রশংসা করেন কে থ্রি সিক্সটি আসাম ব্লাইন্ড স্পোর্টস অ্যাসোসিয়েশন এবং ক্রিকেট অ্যাসোসিয়েশন অব দ্য ব্লাইন্ড আসামের অবদানকে যারা প্রতিবন্ধী খেলোয়াড়দের জন্য মর্যাদা ও সুযোগের এক নতুন দিগন্ত তৈরি করেছেন আসাম সরকারের মাননীয় মন্ত্রী শ্রী কৃষ্ণেন্দু পাল দলটির সাফল্যের কামনা জানিয়ে বলেন আসাম ব্লাইন্ড ক্রিকেট টিম মানুষের অদম্য আত্মার প্রতিচ্ছবি আমরা গর্বিত এই দলের উপর এবং বিশ্বাস করি জাতীয় মঞ্চে তারা আসামের নাম আরো উজ্জ্বল করবে আসাম অলিম্পিক অ্যাসোসিয়েশনের প্রাক্তন সহসভাপতি ও স্যালুট তিরঙ্গা আসাম প্রদেশের পৃষ্ঠপোষক স্মৃতিদীপ্ত দয়াল খাউন্ড দলের প্রশংসা করে বলেন এই দল শুধু ক্রিকেট খেলে না তারা আমাদের সমাজে অনুপ্রেরণার আলোক মূর্তিকা বিশ্ব শক্তি উত্তোলন চ্যাম্পিয়নশিপে রৌপ্য পদক জয়ী এবং সংগঠনের পৃষ্ঠপোষক কৈলা শর্মাও দলটিকে অভিনন্দন জানিয়ে বলেন আসামের এই তরুণ যোদ্ধারা আসলে ভারতের প্রকৃত চ্যাম্পিয়ন স্যালুট তিরুঙ্গা আসাম প্রদেশের সমগ্র পরিবার জানিয়েছে তারা সর্বদা প্রতিবন্ধী ব্যক্তিদের সশক্তিকরণ ও মর্যাদার জন্য কাজ করে যাবে এ শুধু একটি শুভেচ্ছা নয় এটি এক প্রতিশ্রুতি সাহসের স্বপ্নের এবং ন্যাশনাল টিটোয়েন্টি ব্লাইন্ড ক্রিকেট টুর্নামেন্ট লুধিয়ানাট হুবলৈ গৈ আছে এক নভেম্বর তাৰিখৰ পৰা আমাৰ অসম ব্লাইণ্ড ক্ৰিকেট টীমটো অহাকালি পাঁচ বজাত ট্ৰেইনযোগে লুধিয়ান বুলি যাত্ৰা কৰিব আজি আমি অসম তিৰংগ সন্থাৰ তৰফৰ পৰা প্লেয়াৰসকলক লগতে অফিচিয়েলক আমি আনুষ্ঠানিকভাৱে শুভেচ্ছা জনাবৰ কাৰণে এই নেহেৰু ষ্টেডিয়ামত গোট খাইছোঁ মই জনাই অতি সুখী যে আমাৰ অসম চৰকাৰৰ কেবিনেট মিনিষ্টাৰ কৃষ্ণান্দু পাল ডাঙৰীয়াই এই টীমটো নেশ্যনেল টুৰ্ণামেণ্টত ভাগ ল'বলৈ যোৱাৰ কাৰণে যি আৰ্থিক সাহাৰ্য লাগে সকলো আৰ্থিক সাহাৰ্য তেখেতে আগবঢ়াই টীমটো যোৱাত সুবিধা কৰি দিছে আৰু লগতে আমাৰ যি গুৰি ধৰিছে এই টীমটো যোৱাৰ ক্ষেত্ৰত আমাৰ অসম প্ৰদেশ চেলুট তিৰংগৰ সভাপতি শ্ৰী অনুপ সিংহা ডাঙৰীয়া নমস্কাৰ প্ৰথমতে চেলুট তিৰংগ অসম প্ৰদেশক মই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ যিহেতু আছাম লাইন ক্ৰিকেট এছ'চিয়েচনক সিহঁতে সহায় কৰিবলৈ ওলাই আহিছে আমি কাইলৈ লুধিয়ানালৈ যাত্ৰা কৰিম ৰাতিপুৱা ৰেলযোগে আমাৰ নাগেশ ট্ৰফী টি টুৱেণ্টি ছেভেন এডিশ্যন এইবাৰ পাঞ্জাৱৰ নাগ লুধিয়ানাত হ'ব তাৰ গতিকে আমাৰ অসম দলটো এইবাৰ তাত যাব গতিকে আমাৰ কাইলৈ ৰেলযোগে আমি তালৈ যাম যাই আমাৰ খেল আছে তিনি তাৰিখ চাৰি তাৰিখ আৰু পাঁচ তাৰিখ তিদিন খেল হ'ব তাত আমাৰ প্ৰথম খেলখন হৈছে আমাৰ পাঞ্জাৱৰ লগত আৰু দ্বিতীয়খন হৈছে চণ্ডীগড়ৰ লগত আৰু থাৰ্ডখন আছে আমাৰ ত্ৰিপুৰাৰ লগত তিনিখন খেল হ'ব আৰু তিনি এই তিনিখন খেলত যদি আমি কোৱালিফাই কৰোঁ ইমান নাগেষ্ট নেক্সট আৰু আমাৰ নেক্সট খেলা আছে টেকালৈ সেইখিনিয়ে মই কৈছোঁ আজি অতি আনন্দৰ দিন ঐতিহ্যমণ্ডিত ঐতিহাসিক নেহেৰু ষ্টেডিয়ামৰ আজি খেলপথাৰৰ মাজত আমি ক্ৰিকেট পিচত আছোঁ এটাই উদ্দেশ্য যে অসমৰ ব্লাইণ্ড ক্ৰিকেট টীমটোৱে লুধিয়ানাত অনুষ্ঠিত হ'বলগীয়া টি টুৱেণ্টি নেশ্যনেল ক্ৰিকেট টুৰ্ণামেণ্টলৈকে যিটো দল গাব সেই দলটো আমাৰ লগত ইয়াত উপস্থিত আছে আৰু অসমৰ বিভিন্ন খেল আৰু বিভিন্ন সংগঠনৰ লগত জড়িত বিশিষ্ট ব্যক্তিসকল অৰ্গেনাইজাৰসকল প্ৰশিক্ষকসকল ইয়াত উপস্থিত আছে আমি এটাই আনন্দিত যে চেলু তিৰংগাৰ জৰিয়তে প্ৰথমবাৰৰ বাবে এই খেলুৱৈসকলক কিছু উৎসাহ আগবঢ়োৱা হৈছে আৰু ভাৰতৰ যি তিৰংগা পতাকা এই তিৰংগা পতাকাখন যাতে এইসকল খেলুৱৈ ভৱিষ্যতলৈ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটলৈকে আমাৰ অসমৰ ব্লাইণ্ড ক্ৰিকেটক আগুৱাই লৈ যাব পাৰে মই এগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ হিচাপে ৱৰ্ল্ড চেম্পিয়ন হিচাপে ক'ব বিচাৰোঁ যে মই খুব আনন্দিত হৈছোঁ যে এগৰাকী খেলুৱৈ হিচাপে আৰু এই নেহেৰু ষ্টেডিয়ামৰ জন্মলগ্নৰ পৰা আমাৰ পিতৃ পিতামহসকল সিংহপুৰ ৰাধাক বৈদ্য বৰুৱা বৈদেউতা লোহপুৰ কৃধাৰত্নাকান্ত শৰ্মা ৰাজেন চৌধুৰী আদিৰ নামবোৰ ইয়াত মনত পৰিছে এইকাৰণেই যে এইখন ক্ৰিকেট খেলপথাৰ বা ফুটবল খেলপথাৰৰ পৰাই অসমৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খেলুৱৈসকল আজি ৱৰ্ল্ডত নাম কৰিবলৈ সক্ষম হৈছে অতিও বহুত নতুন ষ্টেডিয়াম হৈছে কিন্তু এই ক্ষেত্ৰত আজি মই এটাই শুভেচ্ছা জনাইছোঁ যাতে অসমৰ এই ব্লাইণ্ড ক্ৰিকেট দলটোৱে আজি যি এটা উৎসাহেৰে ইয়াত উপস্থিত থাকি আমি অসমীয়া অসমীয়া আই ভাৰত মাতাৰ ওচৰকে লৈ যাব বিচাৰিছে আৰু যাতে লুধিয়ানাত অনুষ্ঠিত হ'বলগীয়া পাঞ্জাৱৰ এই খেলখনত তেওঁলোকে চেম্পিয়ন হৈ উভতি আহক আৰু আমি আশা ৰাখিছোঁ ভগৱানে তেওঁলোকক শক্তি দিয়ক আৰু অসমৰ প্ৰতিজন ব্যক্তি প্ৰতিজন ক্ৰীড়াকেৱী ৰাইজ বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে নিজে আগৰ ক্ৰিকেট আৰু খেলুৱৈ অনুৰাগী যিকোনো খেলৰ ক্ষেত্ৰত সহযোগ আগবঢ়াইছে গতিকে অসম চৰকাৰৰ তৰফৰ পৰাও যাতে এই খেলুৱৈসকলক এই সংগঠকসকলক সুবিধা দিয়াৰ ব্যৱস্থা কৰে তাৰ বাবে মই তেখেতক অনুৰোধ জনাইছোঁ আৰু পুনৰ মই এটা কথাই কওঁ যে অসম মাতৃক প্ৰতিনিধিত্ব কৰিবলৈ যোৱা এই খেলুৱৈসকল আমাৰ ৰাজ্যৰ এটা এটা সম্পত্তি আৰু এই সম্পত্তিসকলক যাতে এই এছেটক নেশ্যনেল এছেটক আমি আগন্তুক দিনত আৰু আগলৈ লৈ যাব পাৰি এইটো ক্ষেত্ৰত আমি যিমান পাৰোঁ সহযোগ কৰিবলৈ প্ৰচেষ্টা হাতত ল'ম পুনৰ সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিসকল অভিভাৱক আছে অভিভাৱকসকলৰ যি উদগনি তাৰ কাৰণে খেলুৱৈসকল আজি এই ফিল্ডত নামিছে আৰু যিসকল প্ৰশিক্ষক আৰু সংগঠক ব্ৰাইণ্ড ক্ৰিকেটৰ যিবোৰ সংগঠক আছে তেওঁলোকক বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে তেওঁলোকৰ জৰিয়তে আজি খেলুৱৈসকলৰ সৃষ্টি হৈছে আৰু এই খেলুৱৈসকলে ভৱিষ্যত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অংশগ্ৰহণ কৰিব পৰা খেলুৱৈ হিচাপে তেওঁলোকে প্ৰতিষ্ঠিত হ'ব এই মোৰ বক্তব্য আৰু পুনৰ মই আজি সমগ্ৰ অসমবাসী ৰাইজক এটাই অনুৰোধ জনাম যাতে তেওঁলোকে আশীৰ্বাদ দিয়ক এই খেলুৱৈসকলে যাতে আগন্তুক দিনত অসমক আমি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত আগবঢ়াই লৈ যাবলৈ সক্ষম হ'ম ধন্যবাদ